Namaskar, Assamese Jikilet Sinaloi Sagatom Janaisu. Aji video tu prothom prashno tu hol Babar uttaradhikari kon asil. Tolot option de ase A Sher Shah, B Humayun, C Akbar, D Jahangir. A option amu bichot shuddho answer hol option B Humayun. Babar uttaradhikari hol Humayun. Option B hol yar shuddho answer. Next question. Humayune Sher Shahor logot keikhon juddho korisil. Tolor option amu bichot yar shuddho answer hol option B dukhon. Humayune Sher Shahor logot dukhon juddho korisil. Option B hol yar shuddho answer. Next question. The last Mughal kitabkhon kone likhisil. Tolor option de ase A William Dalrymple, B Thomas Upson, C Simon Dogby, D uporor eta nahoy. E option amu bitot shuddho answer hol option A William Dalrymple. William Dalrymple hol the last Mughal kitabkhonor likhokor nam. Pichor prashno Ibn Battuta kor por ahisil. Tolot option de ase A Turkey, B Persia, C Morocco, D Moddhya Asia. এই চাৰিটা অপচনৰ ভিতৰত শুদ্ধ এনচাৰটো হ'ল অপচন চি মৰক্কো. ইবন বটুতা মৰক্কোৰ পৰা আহিছিল. অপচন চি হ'ল ইয়াৰ শুদ্ধ এনচাৰ. নেক্সট কুৱেশ্যন, মহম্মদ বিন তুঘলক কিহত বিখ্যাত আছিল? এটলত অপচন দিয়া আছে এ সুন্দৰ হাতত আখৰ লিখা, বি কলাবিদ্যা, চি সংগীত, ডি দৰ্শনশাস্ত্ৰ। এই চাৰিটা অপচনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ সুন্দৰ হাতৰ আখৰ লিখা, অৰ্থাৎ মহম্মদ বিন তুঘলক সুন্দৰ হাতৰ আখৰ লিখাৰ বাবে বিখ্যাত আছিল। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, কিমান শতাব্দীত ফাহিয়ান ভাৰতলৈ আহিছিল? তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন চি পঞ্চম শতাব্দীত। পঞ্চম শতাব্দীত ফাহিয়ান ভাৰতলৈ আহিছিল। অপচন চি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। পিছৰ প্ৰশ্ন, তলৰ কোনটো বংশ আটাইতকৈ পুৰণি? তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ মৌৰ্য। মৌৰ্য বংশটো হ'ল আটাইতকৈ পুৰণি বংশ। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, তলৰ কোনখন ৰাজ্যক ক্ৰেডেল অফ বুদ্ধিজিম বুলি কোৱা হয়? তলত অপচন দিয়া আছে এ বিহাৰ, বি ছিকিম, চি উত্তৰ প্ৰদেশ, ডি মধ্য প্ৰদেশ। এই অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপচন এ বিহাৰ। বিহাৰ ৰাজ্য ক্ৰেডেল অফ বুদ্ধিজিম বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, প্ৰথম বৌদ্ধিক সংঘ কোনখন নগৰত হৈছিল? তলত অপচন দিয়া আছে এ গয়া, বি ৰাজগৃহ, চি বৌদ্ধগয়া, ডি নালন্দা। এই অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপচন বি ৰাজগৃহ। প্ৰথম বৌদ্ধিক সংঘ ৰাজগৃহ নগৰত হৈছিল। অপচন বি হ'ল ইয়াৰ শুদ্ধ এনচাৰ। পিছৰ প্ৰশ্ন, খিলিজী বংশৰ প্ৰতিষ্ঠাতা কোন? তলত অপচন দিয়া আছে এ আলাউদ্দিন খিলিজী, বি জালালুদ্দিন খিলিজী, চি মোবাৰক খান, ডি খচৰু খান। এই অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপচন বি জালালুদ্দিন খিলিজী। খিলিজী বংশৰ প্ৰতিষ্ঠাতা হ'ল জালালুদ্দিন খিলিজী। নেক্সট কুৱেশ্যন, একতা ব্যৱস্থা কোনে প্ৰচলন কৰিছিল? তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ ইলটুটমিছ। একতা ব্যৱস্থা ইলটুটমিছে প্ৰচলন কৰিছিল। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, কুকা আন্দোলন কোনে কৰিছিল? তলত অপচন দিয়া আছে এ গুৰু গোবিন্দ সিংহ, বি গুৰু দাস, চি গুৰু নানক, ডি গুৰু ৰাম সিংহ। এই অপচনসমূহৰ ভিতৰত শুদ্ধ এনচাৰ হ'ল অপচন ডি গুৰু ৰাম সিংহ। কুকা আন্দোলন গুৰু ৰাম সিংহই কৰিছিল। পিছৰ প্ৰশ্ন, প্ৰাৰ্থনা সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল? তলৰ অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰ হ'ল অপচন এ আত্মাৰাম পাণ্ডুৰাং। প্ৰাৰ্থনা সমাজ আত্মাৰাম পাণ্ডুৰাঙে প্ৰতিষ্ঠা কৰিছিল। অপচন এ হ'ল ইয়াৰ শুদ্ধ এনচাৰ। নেক্সট কুৱেশ্যন, কোন গৱৰ্ণৰ জেনেৰেলে ডাক প্ৰথা উঠাইছিল?
তলত অপশন দিয়া আছে এ লর্ড কর্নওয়ালিস, বি উইলিয়াম বেন্টিং, সি হারজনসর, ডি লর্ড রিপন। এই অপশনসমূহ ভিতর শুদ্ধ এনসার হল অপশন বি উইলিয়াম বেন্টিং। উইলিয়াম বেন্টিংকে ডাক প্রথা উঠাইছিল। পিছৰ প্ৰশ্ন, মুসলিম সাম্রাজ্য কোনে প্রথমে ভাৰতত প্রতিষ্ঠা করেছিল? তলত অপশন দিয়া আছে এ কুতুবুদ্দিন আইবেক, বি মোহাম্মদ খুরি, সি ইলতুৎমিছ, ডি রেজিয়া সুলতানা। এই অপশনসমূহ ভিতর শুদ্ধ এনসার হল অপশন বি মোহাম্মদ খুরি। মুসলিম রাজ্য মোহাম্মদ খুরিয়ে প্রথমে ভাৰতত প্রতিষ্ঠা করেছিল। অপশন বি হল ইয়ার শুদ্ধ এনসার। নেক্সট কুয়েশ্চন, তলর কোনজনক দ্বিতীয় আলেকজেন্ডার বলে কোয়া হয়? তলর অপশনসমূহ ভিতর ইয়ার শুদ্ধ এনসার হল অপশন বি আলাউদ্দিন খিলজি। আলাউদ্দিন খিলজিক দ্বিতীয় আলেকজেন্ডার বলে কোয়া হয়। অপশন বি হল ইয়ার শুদ্ধ এনসার। পিছৰ প্ৰশ্ন, সপ্তম রত্ন মন্দির কোনে নির্মাণ করেছিল? তলত অপশন দিয়া আছে এ নরসিংহং বর্মন, বি আদিত্য প্রথম, সি প্রমেশ্বর বর্মন, ডি রাজাধীরাজ। এই অপশনসমূহ ভিতর শুদ্ধ এনসার হল অপশন এ নরসিংহং বর্মন। সপ্তম রত্ন মন্দির নরসিংহং বর্মনে নির্মাণ করেছিল। অপশন এ হল ইয়ার শুদ্ধ এনসার। নেক্সট কুয়েশ্চন, কোন দেশের লোকসকলক ওলন্দাজ বলে? তলর অপশনসমূহ ভিতর ইয়ার শুদ্ধ এনসার হল অপশন এ হলেন। হলেন দেশের লোকসকলক ওলন্দাজ বলা হয়। অপশন এ হল ইয়ার শুদ্ধ এনসার। নেক্সট কুয়েশ্চন, হিটলার কেতিয়া জার্মানির উপদেষ্টা চেঞ্চেলর হয়েছিল? তলর অপশন দিয়া আছে এ 1924 খ্রিস্টাব্দত, বি 1933 খ্রিস্টাব্দত, সি 1939 খ্রিস্টাব্দত, ডি 1945 খ্রিস্টাব্দত। এই অপশনসমূহ ভিতর শুদ্ধ এনসার হল অপশন বি 1933 খ্রিস্টাব্দত। হিটলার 1933 খ্রিস্টাব্দত জার্মানির উপদেষ্টা চেঞ্চেলর হয়েছিল। অপশন বি হল ইয়ার শুদ্ধ এনসার। শেষৰ প্ৰশ্ন, মগধ নামৰ ঠাইখন কোন ৰাজ্যত অৱস্থিত? তলত অপশন দিয়া আছে এ বিহাৰ, বি মধ্যপ্ৰদেশ, সি পশ্চিমবংগ, ডি উত্তৰ প্ৰদেশ। এই অপশনসমূহ ভিতৰত শুদ্ধ এনসার হল অপশন এ বিহাৰ। মগধ নামৰ ঠাইখন বিহাৰ ৰাজ্যত অৱস্থিত। অপশন এ হল ইয়াৰ শুদ্ধ এনসার। তোমালোকে যদি ভিডিওটো চাই আছা আৰু ভিডিওটোৰ পৰা যদি অলপ হ'লেও উপকৃত হোৱা বুলি ভাবা, তেতিয়াহ'লে লাইক কমেণ্ট কৰাৰ লগতে চেনেলটো যদি নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'বা। পুনৰ নতুন ভিডিঅ' এটি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ। ধন্যবাদ।